সবন্ধু বাৰু বহুত দিন হৈছিল ভিডিঅ' নোপোৱা। ভিডিঅ' নোপোৱাৰ কাৰণ হৈছিল আমাৰ এক্সাম আছিল, সেইবাবে আপোনালোকে ভিডিঅ' পোৱা নাছিল। তো ভিডিঅ' পাই থাকিব ৰেগুলাৰ, এতিয়া ভিডিঅ'টো চাওক। এতিয়া ভিডিঅ'টো হেল্ল' অ ভাই ধুন্দিয়া, অ ভাই ৰ ৰ ৰ ষোল্ল এটা মিনিট ৰ, আৰু 5 মিনিট ৰ, 5 মিনিট হ'ল এতিয়ালৈকে আহিব নাই, কি কৰি আছা? অ ভাই চলি দিয়া চলি দিয়া। অ ভাই ৰাস্তাতে আছোঁতো,